Hello everyone, মই আজি আপোনালোকলৈ লৈ আনিছো এক হৰু ভিডিও ভিডিওটো সম্পূৰ্ণৰূপে চাব বুলি আশা ৰাখিলোঁ এইখনে হৈছে খেৰসুতি নদীখনে মাজুলী আৰু লক্ষীমপুৰৰ সীমা ভাগ কৰিছে আৰু খেৰসুতি নদীখনৰ ওপৰতে আছে এখন কাঠৰ দলং আমি য'ত আছো সেয়া লক্ষীমপুৰ আৰু সিপাৰে মাজুলী আজি এই দৃশ্য দেখি মোৰ খুবেই দুখ লাগিছিল মোৰ ভিডিঅ' কৰাৰ মানসিকতা নাছিলে কিন্তু মই আপোনালোকক ভিডিঅ'ৰ জৰিয়তে তেওঁলোকৰ যি পদক্ষেপ দেখাম বুলি ভাবিয়ে মই ভিডিঅ'টো বনালোঁ আজি এয়া দেখিছেনে দলংখনৰ তলতে এনেকৈ মেটেকাই পোত খাই আছে একো লৰচৰ কৰিব পৰা নাই দলংখন হোৱা বেছি দিন হোৱা নাই এবছৰ মাত্ৰ হৈ গৈছে দলংখন নথকাৰ আগতে কিমান সমস্যাৰ সন্মুখীন হৈছিলে কেৱল মাত্ৰ স্থানীয় ৰাইজেহে জানে এতিয়া দলংখন থকাৰ পিছত ৰাইজৰ বহুতো সুবিধা হৈছে দলংখন যাতে ভাঙি নাযায় সেইবাবে স্থানীয় টি এম পি কেৰ নেতৃত্বত আৰু গাঁৱৰ দুজনমান ব্যক্তিয়ে এনেদৰে কাম কৰিছে তেওঁলোকে কোনো হাজিৰা কৰা মানুহ নহয় আৰু হাজিৰাকে কাম কৰাও নাই যাতে ৰাইজৰ অসুবিধা নহয় আৰু দলংখন ভাঙি নাযায় সেইবুলি তেওঁলোকে গোটেই দিনটো কষ্ট কৰি এনেদৰে কাম কৰিছে সঁচাকৈয়ে তেওঁলোকক বহুত বহুত ধন্যবাদ দিব লাগিব কাৰণ সমাজৰ স্বাৰ্থত তেওঁলোকে গোটেই দিনটো এনেদৰে কাম কৰি আছে বহুতো চেষ্টা কৰিছে তেওঁলোকে আঁতৰাবলৈ কিন্তু পৰা নাই এনেদৰে তেওঁলোকে যিমান পাৰে সিমান এৰুৱাবলৈ চেষ্টা কৰিছে কিন্তু মেটেকাইও কম নহয় মেটেকাই জানো সহজতে লগ এৰে এনেদৰে গোট খাই আছে তেওঁলোকে মেটেকাৰ ওপৰতে তেওঁলোকে এনেদৰে উঠি আছে কোনো লৰচৰ নহয় কোনো হিলাহিলিয়েই নাই মেটেকাই সিফালে আকৌ নদীখনে কাৰো প্ৰতি ভ্ৰুক্ষেপ নাই তেওঁ নিৰৱিচ্ছিন্নভাৱে নিজৰ গতিত গৈ আছে এয়া দেখিছেনে অলপ অলপ এৰ খাইছে কেতিয়ানো ইমান এনেকৈ গোট খায় একো ধৰিবই নোৱাৰি এনেদৰে কেইবাবাৰো গোট খাইছে কেইবাবাৰো আকৌ এনেকৈ কাটি কাটি আঁতৰাবলগীয়া হৈছে মাত্ৰ দলংখনৰ কাৰণে ওপৰত থাকিয়ে মোৰ দেখি ভয় লাগিছিল তললৈ গুচি যাব বুলি কিন্তু তললৈ গুচি নাযায় ইমানে গোট খাই আছে একো তললৈ যোৱাৰ কোনো কথাই নাই এনেদৰে এৰুৱাবই পৰা নাই এনেদৰে এৰুৱাই আছে এৰুৱাব পৰা নাই এনেকৈয়ে চেষ্টা কৰি আছে যোনে যেনেকৈ পাৰিছে তেনেকৈ চেষ্টা কৰিছে এয়া নাওখনো ওচৰতে আছে অৱশেষত যেনে তেনে শেষ হ'লগৈ আৰু